ধান মাজুলঙীয়া বস্তু ইমানেই বেয়া হৈছে যে আমি আজি ঘৰ বাহিৰ পথাৰত কঠিয়া ৰুই আজি আমি ৰাস্তাত কঠিয়া ৰুবলগীয়া হৈছে ল'ৰা ছোৱালী স্কুলে অহা যোৱা অসুবিধা হৈছে ইমান শ্ৰমদান কৰিবলগীয়া হৈছে চৰকাৰে কিয় এইটো আমাৰ দেখা নাই আমি এইটোকে অনুৰোধ কৰিছোঁ যে চৰকাৰে অতি সোনকালে আমাৰ ৰাস্তাটো ঠিক কৰি দিয়ক আজি বেমাৰ হ'লে গাড়ী নাই এম্বুলেঞ্চ এখনো নাহে বেমাৰী হৰহজ্জাত পৰিবলগীয়া হয় কিহৰ কাৰণে হৈছে আজি আজি চৰকাৰক মই এইটোকে আচলতে আমাৰ জনপ্ৰতিনিধি মানে অৱহেলা বা বিভাগীয় কৰ্তৃপক্ষৰ অৱহেলাৰ কাৰণে আমাৰ এইটো আমি আজি কাৰ্যপন্থা হাতত ল'বলগীয়া হৈছে আমি পথাৰ এৰি আজি আমি ইমান ব্যস্ততাৰ শাওনমহীয়াৰ বতৰটো আমি কি কৈছে ৰাস্তাত আমি কি কয় ভৰি ৰুবলগীয়া হৈছে আপোনালোকক আমি আপোনালোকে দেখিছে নিশ্চয় আজি আমি এইটো অৱস্থা হৈছে মানে উমতি আহিবলৈ উমতি আহক গড়কাপ্তানি বিভাগৰ বিষয়া মহোদয় কৈছোঁ আমি অতি সোনকালে আমাৰ মাজুনগৰে পথটো চকু মেলি চক বুলি কেনেকুৱা কেনেকুৱা অসুবিধা হয় আপোনালোকৰ আমাৰ অসুবিধা মানে আমাৰ ল'ৰা ছোৱালীবিলাক এতিয়া ওলাই যাব নোৱাৰে গাড়ী মটৰ আজি এতিয়া বেমাৰ হৈছে মানুহ এম্বুলেঞ্চ নাহে ৰাস্তা বেয়া মাজুনগৰে পথ বুলি কোৱাৰ লগে লগে আমি তিয়সটো যদি কওঁ আমগুৰিটো কওঁ আমাৰ ইয়ালৈ হেৰি নাহে গাড়ী নাহে আমাৰ তেনেকুৱা অৱস্থা হৈছে আমি প্ৰতি বছৰে আজি আপোনালোকে দেখিছে আমি ৰাইজৰ গাঁঠি ধন ভাঙি আমি কি কৰি Thank you.